হ্যালো এভরিওয়ান, কি খবর আপনালোকৰ? আশা কৰিছো সকলোৰে ভাল। আৰু মাইনি ব্লগছ আন এটি ব্লগলৈ আপোনালোকক পুনৰ এবাৰ আকৌ স্বাগতম জনালো। এতিয়া বাজিছে ৰাতি 7:30 আৰু আমি ভাবিলো আজি ডিনাৰটো বাহিৰতে কৰিম। আৰু আজি মই আপোনালোকক লৈ যাম এনেকুৱা জেগালৈ, মানে এনেকুৱা ধাবালৈ য'ত আপোনালোকে কম পইচাতে ধুনীয়া এটা এনভাইৰনমেণ্টত খুবেই টেষ্টি খানা খাব পাৰিব। এয়া আমি আহি গলো নোৱালি লিচুবাৰীত থকা ধাবা এখনলৈ, যোনটো নাম হৈ গৈছে জুপুৰি। আৰু ভিতৰটো চব কিমান ধুনীয়া, সঁচাকৈ ভিতৰটো যে ইমান ধুনীয়াকৈ সজাই ৰাখিছে নহয়। আৰু ইয়াত যে দেখি পেলাই এনেকুৱা লাগিছে বাৰ্থডে চাৰ্থডে পাতিবলৈও ভাল হ'ব। আমাৰ ইছুৱে লাইটবোৰ একদম জ্বলি থকা দেখি সি তো পূৰা খোজ মানে একেবাৰে। গোটেই ধাবাখন আৰু ভালকৈ চাম, তাৰ আগত পটাপট অৰ্ডাৰটো দি লওঁ। আমি আজি অৰ্ডাৰ দিছোঁ দুটা ৱেজ থালি, এটা পৰ্ক বইল আৰু এটা স্মক পৰ্ক। এইখন একচুৱেলি পৰ্কৰ কাৰণেই ফেমাছ হয়, পৰ্কো পায় চিকেনো পায়। আৰু এইফালে সৰু বেলকনি এখন আছে। ইয়াৰ এটাই ভাল যে ৰোড ছাইড হয়, আপোনালোকে যেতিয়াই অহা যোৱা কৰি আছে এইফালৰ পৰা পটককৈ সোমাই পেলাই ভাতটো খাই যাব পাৰে ইয়াত। আৰু এইফালে আমাৰ ইছ্যু লাগি গ'ল পুৰা পজ দিয়া, তাক এনেও ফটো মাৰি দিব লাগে। দেখিছেনে বেলেগ বেলেগ ধৰণৰ পজ দি আছে, ইমান জমনি নহয় ই। আৰু এইফালে আমাৰ ইছ্যুৱে ধেমালি কৰোঁতে কৰোঁতে আমাৰ খানাও আহি গ'ল। আৰু খানাটো এটা চাই মনটো ভাল লাগিছে যে ইমান ধুনীয়াকৈ দিছে নহয়, চাফ চিকুণকৈ। যিকোনো ধাবাত নহয় আপোনালোকে খানাটোতো ভাল বিচাৰে, কিন্তু হাইজিনটো মেইন। যদি চাফ চিকুণকৈ দিয়ে এনেই চায়েই ভাল লাগি যায়। এইফালে চব বিভিন্ন ধৰণৰ চব্জি দিছে, দালি দিছে আৰু লগতে বইল চব্জিও আছেগৈ। আৰু যিহেতু আমি পৰ্ক বইল দিছিলোঁ, এয়া চাওক এমাউণ্টটো চাওক কিমান বেছি দিছে, লগতে স্মক পৰ্ক। দেখাত যিমান ভাল লাগিছে আই এম চিয়'ৰ খাবলৈও চাগে সিমানেই টেষ্টি হ'ব। টেষ্ট কৰি আপোনালোকক কৈ আছোঁ ৰ'ব, ইয়াত দেখি ৰৈ থাকিব নোৱাৰি। আৰু সঁচা ক'বলৈ গ'লে নহয় ভিডিঅ' বুলি মই কোৱা নাই, খানাটো সঁচাকৈয়ে বহুত টেষ্টি হৈছে। আপোনালোকে যেতিয়াই এইফালৰ পৰা পাৰ হৈ যায় প্লিজ জুপুৰীত এবাৰ হ'লেও সোমাই চাব, আই এম চিয়'ৰ ইউ গনা লাভ দ্য ফুড। আৰু আজি এই ব্লগটো ইয়াতে সামৰিছোঁ। চাই কেনেকুৱা লাগিলে জনাব নাপাহৰিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি আমাৰ চেনেলত নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ভিডিঅ' লৈ আহিম, টিল দেন টেক কেয়াৰ, বাই বাই।